হেই গাইস কি খবর? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ' চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। অসমৰ জনপ্ৰিয় অভিনেত্ৰী তথা মডেল বৰ্ষাৰাণী বিষয়াৰ লগতে ভাস্কৰ বৰুৱা কোনোমতে এটি ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিল। বৰ্ষাৰাণী বিষয়াই এই কথা নিজৰ ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰে যে তেওঁলোকে ৰাতি এটা ভয়ংকৰ ট্ৰাক দুৰ্ঘটনাৰ পৰা কোনোমতে ৰক্ষা পৰে। ট্ৰাকখনে তেওঁলোকক অভাৰটেক কৰি আগবাঢ়ি গৈছিল, কিন্তু ট্ৰাকখনৰ পিছফালে কোনো ধৰণৰ লাইট নাছিল। যদি বৰ্ষাৰাণী বিষয়াহঁতৰ গাড়ীখনত ব্ৰেক কম থাকিলেহেঁতেন তেন্তে হয়তো এটা ডাঙৰ দুৰ্ঘটনা সংঘটিত হ'লহেঁতেন। ভিডিঅ'টো আজি ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিলে শ্বেয়াৰ কৰি দিব। আজিলৈ বাই বাই। মৰয়াৰ দুপাখী মোৰ মনৰ বতৰা পঠিয়ালো তোমালে, তুমি আদৰি ল'বা পাৰো বতৰা কি যে বুকু ভৰা মোৰে মন বননীত তুলিলে ধুৰিয়া গানে গানে তুমি মোৰ সুৰে সুৰে তুমি মোক দূৰে দূৰে নৰবা মোৰ পাওঁ যেন কাষতে মোক তেজে তেজে তুমি হোৱা যেন।